এই দুটা সকসন ইমান ধুনীয়াকে হৈ আছে রোড লৈ হুনকালে রোডটো ওলোৱা দেখি তিতা কাপোৰবিলাক মেলি দিছোঁ আজি বহুত দিনৰ মূৰত ভিডিঅ' বনাবলৈ লৈছোঁ বেয়া নাপাব দেই মাতটো মোৰ বহুত বেয়া হৈ আছে চৰ্দি লাগি আছে যে একেৰাহে বৰষুণ দি থকা পাছত আজি ভালদৰে ৰ'দ ওলাইছে ইমান ভাল লাগিছে দেখি নহয় এই পাইন গছজোপাত অকল চৰাই বাঁহ ৰাতিপুৱা ঘৰ সাৰোঁতে দেখিছোঁ চৰাই বাঁহ এটা তলত পৰি আছে ইমান চৰাই বাঁহ হৈছে নহয় এই গছজোপাত ইমান ভাল লাগে দেখি মানে সৰু সৰু অকণমানি অকণমানি ঘনচিৰিকা চৰাইবিলাক সোমাই থাকি তাত দেখি আকৌ বাঁহটো তুলি দিলোঁ ওপৰলৈ এইকেইদিন একেৰাহে বৰষুণ দি থকাৰ কাৰণে এই কুকুৰাবোৰ বেমাৰ হৈছে দেখিছেনে এই পোৱালিটো কেনেকৈ জোপোকা মাৰি আছে দেখিলে বেয়া লাগিব গুড মৰ্ণিং এভৰিৱান কি খবৰ সকলোৱে আশা কৰোঁ সকলো ভালে কুশলে আছে হেল্ল' মুম্বি অন্য এটা ভিডিঅ'ত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ এতিয়া গা পা ধুই আজৰি হৈ ল'লোঁ এতিয়া ভাত বনামগৈ এই কুকুৰাকেইটা চাওঁচোন মোৰ মানে বেকগ্ৰাউণ্ডত মিউজিক বাজিয়ে থাকিব নহ'লে কুকুৰাই চিঞৰিব নহ'লে কুকুৰাই চিঞৰিব এইবোৰ হৈয়ে থাকে আৰু আচলতে মই চব কাম কৰি গানো ধোৱাৰ আগতে চব কাম কৰি আজৰি হ'লোঁ ঘৰ চৰ মচি আজৰি এতিয়া মাত্ৰ ভাতটো বনাবগৈ লাগে আৰু হৈ যাব ঐ দেখিছানে কুকুৰাটো কামুৰি দিছিলে একদম ডাঙৰ কুকুৰাজনীয়ে সৰু পোৱালিটোৰপৰা তাৰমানে কি হৈছে এইকেইদিন একেৰাহে মানে কাৰেণ্টটো একদম ৰাতিপুৱাটো নাথাকে কেতিয়াবাতো একদম সন্ধিয়ালৈকে নাথাকে দুদিনটো কাৰেণ্ট নথকাকৈ আমি থাকিলোঁ ইনভাৰ্টাৰ থাকে আৰু তেতিয়া চাৰ্জ টাৰ্জ দিবলৈ হয় আৰু মানে ফেন চেন চলাবলৈ নহয় আৰু পানীৰ কাৰণে ইমান প্ৰব্লেম হৈছে ইমান প্ৰব্লেম হৈছে আজিও সেই একে ৰাতিপুৱাৰপৰা কাৰেণ্ট আৰু কাৰেণ্ট নাথাকিলে পানীও নাই একদম বহুত দিগদাৰ মানে এতিয়া কাপোৰ এক বাল্টি থোপাই থোৱা আছে সেইবোৰ পাছত ধুমা কাৰেণ্ট চাগে পিছতকৈ আহিব বতৰো ইমান বেয়া নাছিলে কাৰেণ্টৰ হিচাপে কাটিব নালাগে কি কাৰণে কাটি আছে জানো ইমান কাৰেণ্টৰ প্ৰব্লেম দি আছে বাৰু এতিয়া মই ভাতটো ৰেডি কৰোঁগৈ আজি ভিডিঅ'টো বহুত দিনৰ মই ষ্টাৰ্ট কৰিছোঁ মই কি দেখাব পাৰোঁ নাজানো কিন্তু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব এই নাৰ্চাৰী গৈছিলোঁ নাৰ্চাৰীৰপৰা মানে বহুত ফুল কিছুমান লৈছোঁ ৰোৱা হোৱাই নাই ভিতৰতে থৈ দিছিলোঁ যে আজি অলপ বোলো বাহিৰলৈ ওলাই দিওঁ ভিতৰত থৈ দিলে কিজানি কিবা এটা হয়ে বা মৰিয়ে থাকে বা সেইকাৰণে আজি বাহিৰত উলিয়াই দিছোঁ এতিয়া যিহেতু নগা টেঙাৰ ছিজন চলি আছে সেইটো কাৰণে মই নগা টেঙাৰ পুলি পাওঁতে লৈয়ে আহিলোঁ আৰু মানে নগা টেঙাৰ এতিয়া ছিজন চলি আছে নাই আৰু নগা টেঙা খাই কোনে কোনে ভাল পায় জনাবচোন মোৰ চকুটো পূৰা সোমালেতো মানে নগা টেঙা খাই ইমানেই ভাল পাওঁ মানে একদম এইবাৰ পুলি কিনি লৈছোঁ আগতেও এটা পুলি লৈছিলোঁ মৰিয়ে থাকিলে নগা টেঙা পুলি বচাবলৈ বহুত বেয়া সেইকাৰণে আজি আকৌ এটা কালি আকৌ এটা আনিলোঁ এতিয়া কি হয় নাজানো চাওঁ ৰুম আৰু ভালকৈ এই কুকুৰ দুটাটো ইয়াতে থাকে কুকুৰটো ইয়াতে মই বান্ধি থৈ এতিয়া অলপ ৰ'দ পৰিছে দেখিছেনে মোক দেখি একদম পাগলা হৈ গৈছেগৈ ৰ'দ পৰিছে ঢাকি দিওঁ কভাৰখন দি ইয়াক মই ছাঁ কৰাই দিলোঁ এই বেড কভাৰখন ছাঁ পেলাই দিছোঁ হেই গা ধুবলৈ যোৱাৰ আগত মই ঘৰটো মচি থৈ গৈছিলোঁ এতিয়ালৈকে শুকুৱাই নাই কাৰেণ্টটো এতিয়াই আহিছে সেইটো কাৰণে বোলো ফেনখন চলাই দিওঁ সোনকালে শুকাব লৈ আহিলোঁ এতিয়া সেই পাকঘৰটো মানে মচি থৈ গৈছিলোঁ যে একদম শুকুৱাই নাই আৰু তাতে কাৰেণ্টো নাই ফেন চলাবলৈ বেয়া হৈছে তথাপিতো মই সেইটো ৰুমত ফেনখন চলাই দিলোঁ মানে কাৰেণ্ট নাই নাই সেইটো কাৰণে কেতিয়াবা আহিব ঠিক নাই এতিয়া চব্জি চাওঁ কি আছে কি নাই কালি মই কচু এমুঠি ছিঙি থৈছিলোঁ বাৰীৰে কচু আছে আৰু এয়া কাচকল এই কাচকল পকিলে আৰু কাচকল আছে আৰু আপোনালোকক মই বেঙেনা এবিধ দেখাম দেই এই বেবিধ বেঙেনা আপোনালোকে খাইছে নাই জনাবচোন এইবিধ বেঙেনা এইবিধ বেঙেনা দেখিছেনে বা সেউজীয়া লগা পায় সেউজীয়া হৈ আছে সেউজীয়াকৈ লাগে এইটো আৰু বহুত কাঁইট থাকে গছটোত কালি আমি বৰমাহঁতৰ ঘৰলৈ গৈছিলোঁ বৰমাহঁতৰ ঘৰত আমি দুইজনীয়ে ছিঙিছিলোঁ বহুত কাঁইট মানে তথাপিতো মানে ভাবিলোঁ আৰু খাই চাওঁচোন কেনেকুৱা হয় টেষ্টটো আৰু কৈছে কি মানে এই বেঙেনাটোহে বোলে বেছি দামী বোলে বজাৰত বোলে সেইটো কাৰণে খাই চাওঁচোন বোলো ঘৰতে লাগিছে কেনেকুৱা হয় চাওঁ আজি বনাম তাকে এইটো এইখিনি কালি পালোঁ এতিয়া মই বনাম এয়া কচুৱে বিলাহীয়ে বনাম এইটো পিটিকা নিচিনা হ'ব আৰু এয়া বেঙেনা আৰু আলু বনাম তাৰপিছত কাচকল এক্সট্ৰাকৈ ফ্ৰাই কৰিম আৰু কালি আমাৰ পুখুৰীতে একদম কুচিয়া দুটা পালে ওচৰৰে মানুহ এজনে মানে এই কেনেকৈ কি টেকনিকত ধৰে মই নাজানো যদি কেতিয়াবা ধৰে মই ভিডিঅ' কৰি দেখাবলৈ চেষ্টা কৰিম বাৰু মানে বৰশী নিচিনাকৈ ধৰে দেই কুচিয়াটো একদম দুটা কুচিয়া ডাঙৰ কুচিয়া পালে সেয়া কুচিয়া কালি তেহেঁতি একদম চাফা কৰি মেলি দিছিলে মইতো নাখাওঁ কুচিয়া মাক বনাই দিছিলোঁ সেয়া কুচিয়া চব্জি অলপ আছে বাছ সেয়াই হৈ যাব আৰু এতিয়া মই বনাবলৈ আৰম্ভ কৰোঁ এতিয়া বাজিলে 8:30 বাজিছে আৰু বনাওঁতে মেলোঁতে একদম চাগে 10:30 হ'বগৈ আৰু ভাত খোৱাটো আমাৰ সদায় এনেও দেৰিয়ে হয় ঠিক আছে তেতিয়াহ'লে ভিডিঅ' চাই থাকিব
পাকঘৰত থাকিলে কিবা কিবি খাবলৈ মন গৈ থাকে সেইটো কাৰণে উলিয়াই ল'লোঁ নিমকি পেকেট এটা লৈ পিনি খাই আছোঁ এটা এটাকৈ। তাৰমানে কি হয় ৰাতিপুৱা মই একো নাখাওঁ যে অকল গৰম পানী খাওঁ সেইটো কাৰণে নিমকি পেকেটটোকে লৈ লৈছোঁ খাওঁ ভোক লাগিব বুলি। মোৰ মাতটো শুনি যে একদম বেয়া নাপাব, মোৰ যে সদায় চৰ্দি হয় মানে একদম চৰ্দি হৈয়ে থাকে সেইকাৰণে মাতটো অলপ বেয়া হৈ আহিছে। কাঁচকলখিনি এনেকৈ কাটি লৈছোঁ, এয়া ফ্ৰাই কৰিম কাঁচকল, আৰু এইখিনি এনেকৈ কাটি ল'লোঁ, এতিয়া এইখিনি ভাজিম আৰু এইখিনি ফ্ৰাই কৰিম এক্সট্ৰাকৈ। এইখিনি ভাজিলোঁ, এতিয়া মই এইখিনি হালধি চালধি আৰু নিমখ লগাই দিলোঁ, এইখিনি এতিয়া ফ্ৰাই কৰিম। এইফালে এয়া মই বিলাহী আৰু এইবোৰ কাটি থৈছোঁ কচু, কুকাৰত দি দিম। পাতত দিব পৰা হ'লে ভাল হ'লহেঁতেন, কিন্তু এতিয়া পাতত দিবলৈ সময় নাই আৰু, সেইকাৰণে এতিয়া মই এইখিনি ফ্ৰাই কৰি লওঁ। ইয়াত মই জলকীয়া দিছোঁ, নহৰু দিছোঁ, নিমখ হালধি দিছোঁ, নিমখ হালধি কমকৈ দিছোঁ, নামমাত্ৰা দিছোঁ আৰু, বইলত বিশেষকৈ হালধি নিদিলেও হয়। আৰু এই জলকীয়াকেইটা আমাৰ লোকেল জলকীয়া হয়, পূৰা একদম গছৰ পৰা ছিঙি আনিছোঁ। এয়া বছ এতিয়া আৰু খাপৰটো মাৰিম, পানী অলপ দি পানি বহাই দিলে হ'ব। এইখিনি চব কুকাৰৰ পৰা উলিয়াই দিলোঁ, একদম ধুনীয়াকৈ হৈ গ'ল। এইখানে এয়া আকৌ পানী নহয় দেই, এয়া পানী নহয়, ইমানকণ আৰু ক'ত থাকিবই লাগিব। তাখন এনেকৈ মাৰি দিলোঁ আৰু এতিয়া মিঠাতেল অলপ দি দিব। এয়া মিঠাতেল অলপ, ইয়াতে আপোনালোকে পিঁয়াজ দি লয় কি দি লয় জানে আৰু, অসমীয়া মানুহক শিকাব নালাগে কচু পিটিকা খোৱা কেনেকৈ খায়, চবেই জানে আৰু নিজৰ নিজৰ জুতিৰ ওপৰত কথা কেনেকৈ খাই ভাল পায়। মই বাছ এনেকৈয়ে আমাৰ হৈ গ'ল আৰু। এইয়া মোৰ খানা ৰেডি আৰু মই পিটিকাৰ ওপৰত অলপ পিঁয়াজ দি লৈছোঁ, জলকীয়া এটা, লগতে লৈছোঁ দগা টেঙা আচাৰ ঘৰত বনাইছিলোঁ, আৰু এয়া হৈছে কুচিয়া থকা দালি। খাই বৈ আজৰি হ'লোঁ, এতিয়া মেচিনত কাঢ়িব দিব থৈছোঁ, লাহে ধীৰে ধুম। এতিয়া মই কুকুৰক ভাতটো দি ল'ম আৰু সেই বেঙেনাটো খাবলৈ বহুত ভাল আছিলে দেই, এতিয়া আহিলে পাৰ্চেল এটা। মই এই মিছ'ৰ পৰা এই বৰ দেখি আছিলোঁ এই ফ্ৰিজত যে এইকেইটা কণ্টেইনাৰকেইটা যে বস্তু থ'ব পাৰে যে, এইবোৰ শাক পাচলি থ'ব পাৰে যে, সেই কণ্টেইনাৰকেইটা বৰ দেখি আছিলোঁ, সেইকাৰণে অৰ্ডাৰ দিছিলোঁ। বাট বেয়া হোৱা নাই দেই, ভালেই আহিছে, মোৰ একদম পচয়জৰ আহিছে আৰু। ইয়াত দেখিছেনে সেইডাল কিবা আচাঁচ থকা সেইডাল যে, সেইডাল এটা মানে এখন দি দিছে তাত যাতে মানে চব্জি পানীবোৰ থ'লে পানী লাগি থাকিলে যাতে তললৈ পৰি যায় তেনেকুৱা। আৰু এইখিনি বহুতে লৈছে আৰু গম পায়ে আৰু কেনেকুৱা ধৰণৰ, তাকে ময়ো ল'লোঁ আৰু। মোৰ ফ্ৰিজটো পুৰণা হৈ আছিলে, অলপ দিগদাৰ হয় বস্তু পাতি থ'বলৈ, সেইকাৰণে এনেকুৱাকেইটা মোৰ দৰকাৰ হৈছিলে, সেইটো কাৰণে লৈ ল'লোঁ আৰু। আজি এয়া চব্জিও এগালমান অনা হ'ল, কাইলৈ আলহী আহিব বুলি, সেইকাৰণে এইখিনি ভালদৰে ধুই মেলি লওঁ আৰু এই কণ্টেইনাৰবিলাকত ভৰাই ভৰাই থৈ দিওঁ। যিমানবোৰ চব্জি আছিলে সব ভালকৈ ধুলোঁ আৰু এই গাজৰবিলাকৰ আগডোখৰ আৰু পিছডোখৰ কাটি পানি এনেকৈ থৈ দিছোঁ, বাকলিবোৰ গুচাই দিলে বেয়া হ'ব যে সেইকাৰণে নুগুচাওঁ। আৰু আদাবোৰ ভালদৰে একদম মাটি সোমাই থাকে যে য'তে ত'তে, সেইকাৰণে ভালদৰে এনেকৈ ধুই মেলি ভৰাই মানে এনেকৈ থৈ দিছোঁ। কেতিয়াবা কি হয় চাহত বাকলি সৈতে দিলেও মানে চাহ খাবলৈ বৰ ভাল লাগে, আৰু এই খিৰিকীৰপৰা এই খিৰিকীখনৰ পৰা ৰ'দটো আহি থাকে যে ঘুমতে, সেইকাৰণে ভিডিঅ'টো অলপ বেয়া হৈছে। আৰু এইখিনি এনেকৈ ধুই থৈ দিছোঁ আৰু এইখিনি মই ধুনীয়াকৈ সেই ডাবৰটোত ভৰাম আৰু ভালদৰে শুকাবলৈ দিম। এইকেইটা মই অহাৰ পাছতে ভালদৰে ধুই পিনি অলপ শুকাবলৈ দিলোঁ আৰু এইকেইটাক লগালগ মই ইয়াত আছিলে বিলাহী আৰু জলকীয়া ভৰাই দিলোঁ। এইটো খুলিবলৈও ইজি দেই, ইমান টান নহয়, ইয়াৰ বিলাহী আৰু এইফালে জলকীয়াবোৰ নাল গুচাই গুচাই মানে ঠাৰিটো গুচাই গুচাই ভৰাই দিলোঁ, এয়া ঠাৰিটো গুচাই গুচাই ভৰাই দিছোঁ। আৰু এই বস্তুটো দিয়াৰ কাৰণে বহুত ভাল হৈছে, মানে পানী চানি থাকিলেও সেই তললৈ গুচি যাব। চফৰ পেকেট এটাও আছিলে, সেইটো ভাজি দিলোঁ, কোনে কোনে চফ ভাজি ভাল পায় ক'বচোন বাৰু, মই হ'লে বৰ ভাল পাওঁ চফ ভাজি, ইমান ধুনীয়াকৈ গোন্ধাই থাকে যে সেই গোন্ধটোৰ কাৰণে ভাল পাওঁ। শুকালে মই ভৰাইছোঁ আৰু এইটো টেকনিকটো চাওকচোন, আইডিয়া এটা লগালোঁ, মাজত ডাঠ কাগজ এখন ভৰাই দিলোঁ, পূৰা ডাঠ কাগজ, এইফালে জলকীয়া এইফালে আদা ৰাখিছোঁ, নহ'লে দুইখিনি মিক্সত হয়তো কিবা এটা হ'বও পাৰে, বেয়া হ'ব পাৰে, মানে জলকীয়াবোৰ পটককৈ বেয়া হয় নাই, সেইটো কাৰণে মানে এইখন ইয়াত মাজত দি দিছোঁ।
দিছো পিয়াজৰ বাকলি গুছাই মেলি থৈ দিছো তাৰ মানে কাইলে আলহী আহিব যে হেতু কাৰণে মই পিয়াজৰ বাকলি গুছাই থৈছো নহলে পিয়াজৰ বাকলি গুছাই ফ্ৰিজত ভৰাব দৰকাৰ নাই পিয়াজ এনেকেই থাকিব লাগে বাকলি গুছাব নালাগে বুলি কয় নাজানো আৰু কি হয় কিন্তু কাইলে আলহী আহিব যে ৰাতিপুৱা হেতু কাৰণে মই নহৰু আৰু পিয়াজ গুছাই থৈ দিছো গোটেইবোৰ গুছোৱা নাই মই কেইটামান যিকেইটা দৰকাৰ হ'ব সেয়া কাটি মেলি থৈ দিছো ফ্ৰিজত সৰু সৰু যিমান যি আছিলে যেনেকৈ নেমু চেমু গাজৰ আদা এইবিলাক বিলাহী সেইবিলাকে ভৰালোঁ আৰু ডাঙৰ তিয়ঁহবোৰ এইবিলাক নুসুমায়ে সেইটো কাৰণে এইবিলাকে ভৰাই ফ্ৰিজত থৈ দিলোঁ আৰু এটা কণ্টেইনাৰ থৈ দিছোঁ সেইটো মানে মই সন্ধিয়াকৈ কেক বনাম সেই কেক কাটি কাটি থ'ম ভাবিছোঁ ৰাতি এফালে ভাতো বনাই আছোঁ আৰু এফালে কেক বনাই আছোঁ অ'ভেনটো অলপ টাইম গৰম হ'বলৈ দিছোঁ সেইকাৰণে পটাপট কেকখিনি মিশ্ৰণটো বনাই লৈছোঁ আৰু এফালে চব্জি পাতি থোৱা আছে সেইখিনিও লৰাই আছোঁ মাজে মাজে আলহী আহিব যে সেইটো কাৰণে খলি ধলিকৈ বনাইছোঁ আৰু কাইলৈ ৰাতিপুৱা সময় নহ'ব যে এয়া পাতিয়ে দিলোঁ আৰু কেকটো ক্ৰিকেট চাই কোনে ভাল পায় বাৰু মই হ'লে খুব ভাল পাওঁ দেই সেয়া আজি আই পি এল লগাই থোৱা আছে এইকেইদিন সদায় চাই আছোঁ আৰু আই পি এল মোবাইলতো চাওঁ টিভিটো চাওঁ মায়ে মই বহি পূৰা আই পি এল চাই আছোঁ মানে ভাতো আই পি এলৰ মুখতে খোৱা হৈছে বুলি ক'ব লাগিব ভাতো খালোঁ আৰু এতিয়া আমি খেল চাই আছোঁ কেকটো ঠাণ্ডা হ'বলৈ দি থোৱা আছে আৰু কাটি লাহেকৈ ভৰাই থৈ দিম আজি ভিডিঅ'টো ইমানেই আছিলে যদি ভাল লাগিলে যদি ভাল পালে তেতিয়া লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব যদি আজিবোৰ চেনেলটো আপোনাৰ নতুন হয় তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব ইয়াৰ পাছৰখিনি নেক্সট ভিডিঅ'ত দেখা পাব এতিয়ালৈ বাই বাই ভালে থাকক হাঁহি থাকক